নমস্কার, এতিয়া আমি গোটেইখিনি মিলি এখন কত যায় এতিয়া ঠিক হোৱা নাই বাৰু, কিন্তু যাবলৈ ওলাইছো বাৰু। যাই কিনে আপোনালোকৰ জেগাটো দেখাম তাতে। এতিয়া আমাৰ ইয়াতে নয়ন আছে, জিত কমল, তাৰপিছত চানি, ইফালে এফালে চাকিল আছে, আৰু ইফালে চবে জানে লালা। গতিকে আমি গৈ কিনে দেখাই আছো। আমি তেল ভৰালো আৰু এতিয়া পুনৰ যাত্ৰা আৰম্ভ কৰিম। গতিকে চাই থাকিব দেই ভিডিঅ'টো। ৰাস্তাৰ কণ্ডিশ্যনটো ইমান ঠিক নহয়, হ'লেও উপায়টো নাই, আগবাঢ়িবই লাগিব। ডিমাকুচি পালোহি। আমি মানে বগামাটি পালো, ইয়াৰ পৰা আমি মেইন পিকনিক পইণ্ট, ইয়াৰ পৰা মানে তালে যাওঁ আমি। এতিয়াও পোৱাই নাই, পোৱা নাই, যাব বাকী আছে আৰু। ঠিক আছে, আমি আহি আছো, আহি আছো আকৌ। ভিউটো দেখাই দিছে, দেখাই দিয়া এইটো আমাৰ ভিউ।
Bye bye. Bye bye.